Hello students, আজি লৈ আহিছোঁ Partition of Bengal and Swadeshi movement part 4. আমি পঢ়ি আছিলোঁ consequences of Swadeshi movement. তো আমি এই পইণ্ট গিটাৰ ভিতৰত national literature, national education, contribution of women in movement আৰু rise of industry এইখিনি পঢ়িলোঁ. তো বাকি আছিলে কি establishment of Muslim League. তো আজি আমি এই টপিকটো ভালকৈ পঢ়িম. এই ভিডিঅ'টো এই চেপ্টাৰটোৰ ফাইনেল ভিডিঅ' হ'ব পাৰে. তো সম্পূৰ্ণ চোৱা আৰু কিবা ডাউট থাকিলে মোক কমেণ্ট ছেকশ্যনত সুধিবা. তো এইটো চোৱা কি আছে establishment of Muslim League. The British government never wanted a vast and united India. British government কেতিয়াও এখন ডাঙৰ আৰু united India বিচৰা নাছিলে. To keep their imperialism intact, they tried to divide the Indians with respect to religion, language, caste and region. আৰু সেইকাৰণে ব্ৰিটিছাৰ্ছ বিলাকে ইণ্ডিয়ানছ বিলাকক ডিভাইড কৰিবলৈ চেষ্টা কৰিছিলে ৰিলিজিয়ন, লেংগুৱেজ, কাষ্ট আৰু ৰিজনৰ ওপৰত. The partition of Bengal was also a big weapon to create communal feelings among Indians. তো communal feelings হৈছে এটা ৰিলিজনৰ মানুহে আনটো ৰিলিজনক হেট কৰা, ফাইট কৰা, তো তাকে communal feelings কৈছে. তো এই মেপখন চোৱা তোমালোকে দ্য গ্ৰীণ কালাৰ পাৰ্ট হৈছে ইষ্ট বেংগল এণ্ড আছাম, যোনটো এটা মুছলিম ডমিনেণ্ট এৰিয়া হ'ল হয়, আৰু বেংগলত হিন্দু ডমিনেণ্ট এৰিয়া হ'ল হয়. আৰু কিছুমান মুছলিম লিডাৰ্ছে ইয়াৰ ছাপৰ্টো কৰিছিলে কাৰণ সিহঁতক এখন এক্সট্ৰা মুছলিম ষ্টেট লাগিছিলে. আৰু এজ এ ৰিজাল্ট ইয়াৰ ফলত কমিউনেল ফিলিংছবিলাক ক্ৰিয়েট হোৱা ষ্টাৰ্ট হ'ল. আৰু লৰ্ড কাৰ্জনৰ এইটো প্লেনো আছিলে যে মুছলিমবিলাকক ব্ৰিটিছ গভৰ্ণমেণ্টৰ লগত লয়েল ৰাখিবলৈ আৰু পাৰ্টিশ্যন অফ বেংগলক ছাপৰ্ট কৰি থাকিবলৈ. তো এই নেক্সট পেৰাগ্ৰাফটো চোৱা টু বিল্ড এ ষ্ট্ৰং পাব্লিক অপিনিয়ন ইন ফেভাৰ অফ পাৰ্টিশ্যন অফ বেংগল লৰ্ড কাৰ্জন টুক এ প্ৰগ্ৰাম অফ লং ট্ৰিপ ইন ফেব্ৰুৱাৰী 1904 ইন দ্য প্লেচ লাইক ঢাকা, মাইমনসিং, সত্ৰগ্ৰাম, etc. He campaigned in favor of partition of Bengal, saying that it would benefit the Muslim people a lot. তো লৰ্ড কাৰ্জনে কি কৰিলে ফেব্ৰুৱাৰী 1904 ঢাকা, যোনটো ইষ্ট বেংগল এণ্ড আছামৰ কেপিটেল হোৱা কথা আছিলে, তাৰলৈ ট্ৰিপ কৰিলে ঢাকা, তাৰপিছত মেইমনসিং আৰু চট্টগ্ৰামত. আৰু তাত যাই সি কেম্পেইন চলালে যে কি পাৰ্টিশ্যন অফ বেংগলে মুছলিম মানুহবিলাকক বহুত বেনিফিট কৰিব বুলি. On 18 February 1904, he organized a big rally in Dhaka and called the Islamic people for standing unitedly against the Hindus. আৰু এটা ৰেলীও অৰ্গেনাইজ কৰিলে য'ত সি নামটো কি দিছে ইছলামিক পিপল ফৰ ষ্টেণ্ডিং ইউনাইটেডলি এগেইনষ্ট হিন্দুজ বুলি ক'লে. উইথ দ্য হেল্প অফ নৱাব ছালিমুল্লাহ খান হি ট্ৰাইড টু এপ্ৰ'চ দ্য মুছলিম অফ বেংগল. তো এই নামটো বহুত ইম্পৰ্টেণ্ট হয়, নৱাব ছালিমুল্লাহ খান. তো এইটো তোমালোকে চাবা. তো লৰ্ড কাৰ্জনে কাক এপ্ৰ'চ কৰিলে নৱাব ছালিমুল্লাহ খান. তাৰপিছত চোৱা ফৰ দিছ পাৰ্পজ হি লেণ্ড ₹14 লাখ টু নৱাব উইথ মিনিমাম ইণ্টাৰেষ্ট. আৰু 14 লাখ লোন হিচাপে দিলে বহুত কম ইণ্টাৰেষ্টতে, যাতে নৱাব ছালিমুল্লাহ খানৰ সি ছাপৰ্ট পায়. হি অলছ' প্ৰমিছ টু গিভ ফেচিলিটি টু দ্য ইছলাম লেণ্ডলৰ্ডছ. মেনি মুছলিম লিডাৰ্ছ ৱেলকাম দ্য পাৰ্টিশ্যন অফ বেংগল. দ্য লিডাৰ্ছ হু হেড বিলিভ ইন লৰ্ড কাৰ্জন থট ডেট দিছ প্ৰপ'জেল of two states would be able to fulfill their aspiration of the Muslim community. আৰু বহুত মুছলিম লিডাৰ্ছে এইটো ছাপৰ্টো কৰিলে আৰু ভাবিলে যে এখন ছেপাৰেট ষ্টেট যদি পাই যায় মুছলিমবিলাকে তে সিহঁতৰ যোনবিলাক এছপিৰেশ্যনছ নিডছ সেইবোৰ ভালকৈ ফুলফিল হ'ব. দে হেড অলছ' দেয়াৰ ভেষ্টেড ইণ্টাৰেষ্ট এণ্ড ষ্ট্ৰং টেম্পটেশ্যন ফৰ ছেল্ফ এষ্টাব্লিছমেণ্ট. ইন দিছ ৱে দ্য ব্ৰিটিছ ক্ৰিয়েটেড এ ডেষ্ট্ৰাকটিভ পলিটিকেল মেণ্টেলিটি ইন মুছলিম. আৰু এটা ডেষ্ট্ৰাকটিভ পলিটিকেল মেণ্টেলি মুছলিমবিলাকৰ মাজত স্প্ৰেড কৰি দিলে ব্ৰিটিছে. তাৰপিছত নেক্সট পেজত চোৱা লৰ্ড মিণ্টো বিকেম দ্য ভাইচৰয় অফ ইণ্ডিয়া আফটাৰ লৰ্ড কাৰ্জন এণ্ড হিজ ডিক্লেৰেশ্যন অন 13 April 1906 ইণ্ডিকেটেড ছাম স্পেচিয়েল পলিটিকেল গেইনছ টু দ্য মুছলিম চিটিজেন. লৰ্ড কাৰ্জনৰ পিছত যেতিয়া লৰ্ড মিণ্টো ভাইচৰয় হ'ল তেতিয়া লৰ্ড মিণ্টোয়ো মুছলিমবিলাকক স্পেচিয়েল গেইনছ দিব বুলি ডিক্লেয়াৰ কৰিলে. আৰু এই ডিক্লেৰেশ্যনৰ পিছতে মুছলিম লিডাৰ্ছবিলাক ইউনাইটেড হ'ল. এইটো চোৱা কি আছে হি মেড এন অফিচিয়েল ডিক্লেৰেশ্যন অন ৰুলছ অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম. আফটাৰ দিছ ডিক্লেৰেশ্যন এ ছেকশ্যন অফ মুছলিম লিডাৰ্ছ ৱেৰ ইউনাইটেড টু ডিছকাছ অন হাউ দ্য ইণ্টাৰেষ্ট অফ মুছলিম উড বি প্ৰটেক্টেড ইন দ্য প্ৰপ'জ ৰিফৰ্ম ৰুলছ. ডিছকাছিং উইথ উইলিয়াম আৰ্কবোল্ট দ্য প্ৰিন্সিপাল অফ আলিগড় কলেজ দে প্ৰিপেয়াৰ্ড এ পেটিশ্যন. দে ডিমাণ্ড এ ছেপাৰেট ইলেক্টৰেট ফৰ দ্য মুছলিম ইন দ্য প্ৰপ'জ ৰিফৰ্ম. তো কি হ'ল যোনটো ইষ্ট বেংগল এণ্ড আছাম ষ্টেট হোৱা কথা আছিলে, তো তাত মুছলিমবিলাকে এটা ছেপাৰেট ইলেক্টৰেট ডিমাণ্ড কৰিলে. মই বাকীবিলাক ভিডিঅ'ছবিলাকতো চাইছোঁ, তাত ইলেক্টৰেটৰ মিনিংটো ভালকৈ বুজাই দিয়া নাই. তো তোমালোকে যদি নাজানা ইলেক্টৰেটৰ মিনিংটো কি হয়, ছেপাৰেট ইলেক্টৰেট মানে যিকোনো ঠাই এখনত যদি পাৰ্টিকুলাৰ ৰিলিজন এটা মেজৰিটিত আছে, ধৰি লোৱা ইষ্ট বেংগল এণ্ড আছামত মুছলিম পিপলৰ মেজৰিটি বেছি হ'ল হয়, যদি ধৰি লোৱা যদি 70% যদি হ'ল হয়,
তেনেহ'লে সেই ইলেকশ্যনত উঠা কেণ্ডিডেটছো 70% মুছলিমে হ'ব লাগিব। আৰু নেক্সট বাকী কোনকেইটা ৰিলিজনৰ মানুহ বেছি আছে সেইটো চাব। যদি হিন্দু যদি 25% আছে তেনেহ'লে 25% কেণ্ডিডেট হিন্দু হ'ব, আৰু যদি 5% খ্ৰীষ্টিয়ান আছে তেনেহ'লে 5% কেণ্ডিডেট খ্ৰীষ্টিয়ান হ'ব। আৰু তাত এজন মুছলিম কেণ্ডিডেটৰ এগেইনষ্টতহে ইলেকশ্যন খেলিব। চিমিলাৰলি এজন হিন্দু কেণ্ডিডেটে আনজন হিন্দু কেণ্ডিডেটৰ এগেইনষ্টত ইলেকশ্যন খেলিব। তো তাকে কোৱা হয় ছেপাৰেট ইলেক্টৰেট। দে ডিমাণ্ডেড এ ছেপাৰেট ইলেক্টৰেট ফৰ মুছলিম ইন দ্য প্ৰপ'জ ৰিফৰ্ম অন 1 October 1906 আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ আগা খান, এ ৰিপ্ৰেজেণ্টেটিভ গ্ৰুপ consisting of 35 members submitted the petition to Lord Minto at Simla. The Viceroy assured them that the demand would be considered. In such a favorable environment of royal grace, they deeply involved in bringing dream into reality. তো কি কৰিলে এটা গ্ৰুপে যাৰ লিডাৰ আছিলে আগা খান, তো এটা পেটিশ্যন ছাবমিট কৰিলে লৰ্ড মিণ্টোক ছেপাৰেট ইলেক্টৰেট ডিমাণ্ড কৰি, আৰু লৰ্ড মিণ্টোই সেইটো কনচিডাৰত ল'ম বুলি কৈছিলে। আৰু সেইকাৰণে সেই লিডাৰ্ছবিলাকৰ এইটো ৰিয়েলিটিত বনাবৰ কাৰণে ইচ্ছাও বহুত বাঢ়ি গ'লগৈ। তাৰপিছত চোৱা, অন 30 December 1906 some educated Muslim leaders attended a meeting at Dhaka Palace. This meeting was organized by Nawab Salimullah and was presided by Nawab Bikor ul Muluk. নৱাব চালিমুল্লাৰ কথা আমি আগতেও পাই আহিছোঁ। তো তেওঁ কি কৰিছে, এখন মিটিং অৰ্গেনাইজ কৰিছে, যোনটো প্ৰিচাইড কৰিছে কোনে, নৱাব বিকৰ উল মুল্ক। In this historic session, a political organization named All India Muslim League was established. আৰু তাতে All India Muslim League established হৈছিলে। নৱাব Salimullah, who led the creation of Muslim League, declared the aims and objective of nearly formed political organization on that day itself. সেই মিটিংখনতে অল ইণ্ডিয়া মুছলিম লীগ এষ্টাব্লিছ হৈছিল, আৰু তাৰ মেইন এইমছ আৰু অবজেক্টিভ কি বুলি আছিলে তলত দিয়া আছে। চ' টু ইনক্ৰিজ দ্য চেন্স অফ লয়েলটি অফ মুছলিম পিপল টু ব্ৰিটিছ, আৰু ব্ৰিটিছলৈ লয়েল থাকিব, সেইটো আছিলে ফাৰ্ষ্ট এইমটো। তাৰপিছত চোৱা, টু কিপ এৱেৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ৰিগাৰ্ডিং দ্য পলিটিকেল ৰাইটছ এণ্ড ইণ্টাৰেষ্ট অফ মুছলিম পিপল। তো এই পইণ্টছকেইটা তোমালোকে ভালকৈ চাবা, এক্সামত সোধে আৰু ইম্পৰ্টেণ্টো হয়। তাৰপিছত চি নম্বৰ পইণ্টটো চোৱা, টু ক্ৰিয়েট দ্য চেন্স অফ ইউনিটি এমং মুছলিম পিপল বাই ৰিমুভিং ফিলিংছ অফ বিং ফ্ৰাইটেণ্ড, ডিছগাষ্টেড আৰু টেৰৰাইজ। তো এইখিনি বুজি পাইছে চাগে, ইমান বুজাব লগা নাই, এই পইণ্টকেইটা চিম্পল পইণ্ট হয়। তাৰপিছত নেক্সট চোৱা, ভাইচৰয় লৰ্ড মিণ্টো এণ্ড ছেক্ৰেটেৰী অফ ষ্টেট অফ ইণ্ডিয়া লৰ্ড মৰ্লি expressed their satisfaction with the activities of Muslim League. These two British officials took the opportunity to the differences of religion and opinion between Hindu and Muslim for political gain. Lord Minto also planned to bring the moderate group of Congress close to British government within a very short period. The Muslim-owned separate electorate through the Indian Council Act, Morley Minto Reform, 1909. লৰ্ড মিণ্টো তাৰপিছত লৰ্ড মুৰলি, তো ইহঁতে বহুত ভাল পালে আৰু নিজৰ ছেটিছফেকশ্যন এক্সপ্ৰেছ কৰিলে মুছলিম লীগৰ এক্টিভিটিজৰ পৰা। লৰ্ড মিণ্টো অলছ' প্লেন টু ব্ৰিং মডাৰেট গ্ৰুপ অফ কংগ্ৰেছ, মানে লৰ্ড মিণ্টোই কংগ্ৰেছৰ মানুহবিলাককো নিজৰ লগত লয়েল কৰিবলৈ চেষ্টা কৰিছিলে। আৰু মুছলিম লীগৰ ডিমাণ্ডৰ মতে মুছলিমবিলাকে ছেপাৰেট ইলেক্টৰেটো পালে। কি এক্টৰ দ্বাৰা? দ্য ইণ্ডিয়ান কাউন্সিল এক্ট, যাক মৰ্লি মিণ্টো ৰিফৰ্ম বুলিও কোৱা হয়। দ্য মুছলিম লীগ এমাৰ্জ এজ এন এক্টিভ পলিটিকেল অৰ্গেনাইজেশ্যন opponent to Indian National Congress. To be able to represent the Indian Muslims, they could easily win political rights by taking the opportunity of loyal to the British. This league soon became a big force to weaken the Indian National Congress. Muslim League পিছত পলিটিকেল অৰ্গেনাইজেশ্যন হৈ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ অপনেণ্ট হিচাপে থিয় দিলে, আৰু সিহঁতৰ এটা অপৰচুনিটিও আছিল, কাৰণ ব্ৰিটিছবিলাকৰ লগত সিহঁত বহুত লয়েল আছিলে। তাৰপিছত চোৱা, দ্য লীগ চুন বিকেম এ বিগ ফ'ৰ্চ টু উইকেন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। ইন মাৰ্চ 1910 দ্য হেড অফিচ অফ মুছলিম লীগ ৱাজ ট্ৰান্সফাৰ্ড টু লক্ষ্ণৌ। কম সময়ৰ ভিতৰতে মুছলিম লীগে এটা ডাঙৰ পাৰ্টি হিচাপে থিয় দিলে কংগ্ৰেছৰ এগেইনষ্টত, আৰু মাৰ্চ 1910 ইয়াৰ হেড অফিচ ট্ৰান্সফাৰ কৰা হৈছিল লক্ষ্ণৌত। দ্য মুছলিম লীগ কুড নট ইনফ্লুৱেঞ্চ এভৰি ছেকশ্যন অফ দ্য ছ'চাইটি। ইট ৱাজ কনফাৰ্মড টু ছাম হাই ক্লাছ কনজাৰভেটিভ পিপল, এণ্ড ৱেন দ্য proposal for partition of Bengal was re-appealed in 1911. The importance of Muslim League declined. After the dismiss of Salimullah in 1905, the conservative character of Muslim League was under tremendous changes. মুছলিম লীগে কি কংগ্ৰেছৰ দৰে প্ৰতি ঘৰ মানুহকে ইনফ্লুৱেঞ্চ কৰিব পৰা নাছিলে।
আৰু ইয়াৰ ইনফ্লুৱেঞ্চ অকল কিছুমান হাই ক্লাছ মানুহৰ তাতে সীমিত হৈ আছিলে আৰু 1905ত যেতিয়া সলিমুল্লাহ খান যোনে এইটো ষ্টাৰ্ট কৰিছিলে ডিছমিছ দিছিলে তাৰপিছত মুছলিম লীগৰ লিডাৰ্ছবোৰ বহুত সঘনাই চেঞ্জেছ হৈ আছিলে যাৰ কাৰণত মুছলিম লীগৰ ইম্পৰ্টেঞ্চটো লাহে লাহে কমি আহিছিল তো মুছলিম লীগৰ কথা সিমানে আছিলে আমি জানিলোঁ এইটো কিয় ক্ৰিয়েট কৰা হৈছিলে তাৰ মেইন এইমছ কি আছিলে আৰু কিয় লাহে লাহে ইয়াৰ পাৱাৰটো ডিক্লাইন হৈ আহিলে এতিয়া আহা আমি ডিছকাছ কৰিম স্বদেশী মুভমেণ্ট এণ্ড নেশ্যনেল কংগ্ৰেছ এইটো পাৰ্টটো ইম্পৰ্টেণ্ট হয় বহুত আহা চাই যাওঁ সুৰেন্দ্ৰনাথ বেনাৰ্জী বিপিন চন্দ্ৰ পাল অৰবিন্দ ঘোষ Ashwini Kumar Datta and many other intellectual leaders through the National Congress were able to unite people against the partition during 1885 to 1905. National Congress mainly concentrated on social and economic development, but after the partition of Bengal, it could establish itself as a big organization in context of greater Indian nationalism. কিছুমান গ্ৰেট লিডাৰ্ছ যেনেকৈ সুৰেন্দ্ৰনাথ বেনাৰ্জী বিপিন চন্দ্ৰ পাল অৰবিন্দ ঘোষ তেখেতে নেশ্যনেল কংগ্ৰেছৰ জৰিয়তে প্ৰতিঘৰ মানুহকে ইউনাইট কৰিবলৈ সক্ষম হৈছিলে পাৰ্টিশ্যন অফ বেংগলৰ এগেইনষ্টত আগতে কংগ্ৰেছে মেইন কনচেনট্ৰেট কৰিছিল ছ'চিয়েল আৰু ইকনমিক ডেভেলপমেণ্টত কিন্তু পাৰ্টিশ্যনৰ পিছত ইণ্ডিয়ান নেশ্যনেলিজমত কংগ্ৰেছ এটা ডাঙৰ অৰ্গেনাইজেশ্যন হৈ গ'লগৈ দ্য 19th এনুৱেল ছেশ্যন হেল্ড এট 1903 এট মাদ্ৰাছ আণ্ডাৰ দ্য প্ৰেচিডেণ্টশ্বিপ অফ লালমোহন ঘোষ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ warned the government to give up the plan of partition of Bengal. Before implementation of partition of Bengal, Lala Lajpat Rai and Gopal Krishna Gokhale reached London on 6 July 1905 to give a representation on behalf of National Congress to give up plan of partition of Bengal by British government. They submitted a protest petition signed by people of Bengal. তো কংগ্ৰেছে কি কৰিলে 19 এনুৱেল ছেশ্যন যোনটো হৈছিল মাদ্ৰাছত হৈছিল 1903 লালমোহন ঘোষৰ প্ৰেচিডেণ্টশ্বিপৰ আণ্ডাৰত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে ব্ৰিটিছ গভৰ্ণমেণ্টক ৱাৰ্ণ কৰিছিলে এই পাৰ্টিশ্যন অফ বেংগলৰ এগেইনষ্টত আৰু পাৰ্টিশ্যন ইমপ্লিমেণ্ট হোৱা আগতো লালা লজপত ৰায় আৰু গোপাল কৃষ্ণ গোখলে লণ্ডনত গৈছিলে আৰু পাৰ্টিশ্যনৰ অপ'জ কৰিছিলে আৰু ছাবমিট কৰিছিলে এখন পেটিশ্যন যোনটো বেংগলৰ মানুহবিলাকে চাইন কৰিছিলে সেইটো ছেক্ৰেটাৰী অফ দ্য ষ্টেটক জমা দিছিলে ফৰ ইণ্ডিয়া এগেইনষ্ট দ্য পাৰ্টিশ্যন অফ বেংগল চিন্স ইনষ্টিড অফ অপ'জিং of the Indians, the partition was implemented. The Indian National Congress had to take a strong stand against the partition. যিহেতু ইণ্ডিয়ানছবিলাকে অপ'জ কৰাৰ পিছতো ব্ৰিটিছাৰ্ছবিলাকে পাৰ্টিশ্যন অফ বেংগলক ইমপ্লিমেণ্ট কৰিছিলে সেইকাৰণে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে বহুত ষ্ট্ৰং ষ্টেণ্ড লৈছিলে পাৰ্টিশ্যনৰ এগেইনষ্টত আফটাৰ 6 years of Swadeshi movement, the result of Bengal partition, the British government was compelled to go for unification of Bengal. In 1911, the big incident brought about an opportunity to the people of India to be united for freedom and self-government. Swaraj, the Indian National Congress being the center force of it. লাষ্টত ব্ৰিটিছাৰবিলাকে পাৰ্টিশ্যন অফ বেংগলক উঠাই ল'ব লগা হ'ল আৰু ইউনিফিকেশ্যন মানে বেংগলখন আকৌ জইন কৰি দিয়া ইউনাইটেড কৰি দিব লগা হ'ল ইয়াত ইউনিফিকেশ্যন অফ বেংগলত কংগ্ৰেছৰ এটা মেজৰ ৰোল আছিলে আৰু ইয়াৰ পিছত বাকী নেশ্যনেল মুভমেণ্টবিলাকতো কংগ্ৰেছে নিজৰ কণ্ট্ৰিবিউশ্যন দিছিল তো ইয়াত মনত ৰাখিব লগা ডেটটো হৈছে তোমালোকৰ 12 ডিচেম্বৰ 1911 তো এইটো হৈছে ৰিইউনিফিকেশ্যন হৈছিল বেংগলৰ তো ইয়াত যদিও 1911 দিয়া আছে তোমালোকে যদি চেপ্টাৰটো শেষত সামাৰী পেজটো যদি যোৱা তাত তোমালোকে পাবা 12 ডিচেম্বৰ 1911 তো এই কুৱেশ্যনটো সোধে এক্সামত এইটো চাবা তাৰপিছত লাষ্ট পইণ্ট আছে 1.06 এণ্টি মুভমেণ্ট একশ্যন অফ দ্য গভৰ্ণমেণ্ট তো এই মুভমেণ্টটো ভাঙিবৰ কাৰণে ব্ৰিটিছে বহুত চেষ্টা কৰিছিলে তো তাকে কোৱা হৈছে আহা চাওঁ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট এক্সপেক্টেড ছাপৰ্ট ফ্ৰম মডাৰেট গ্ৰুপ লিডাৰ্ছ অফ কংগ্ৰেছ on the issue of partition of Bengal. In order to keep these leaders loyal, Lord Curzon offered them various titles, posts, medals, etc. The moderate Congress members were offered the post of judges in High Court, members of British Parliament, members in Viceroy Council, etc. for obtaining support towards partition. তো কি হৈছিলে ব্ৰিটিছে যোনবিলাক মডাৰেট কংগ্ৰেছ লিডাৰ আছিলে তো সিহঁতক নিজৰ ফালেলৈ আনিব চেষ্টা কৰিছিলে কেনেকৈ কৰিছিলে তো সিহঁতে ভেৰিয়াছ টাইটেলছ পোষ্ট আৰু মেডেলছ অফাৰ কৰিছিলে কংগ্ৰেছ লিডাৰ্ছবিলাকক আৰু লগতে কিছুমান পোষ্ট অফাৰ কৰিছিলে যেনেকৈ জাজেছ ইন হাই কোৰ্টৰ জাজৰ পোষ্ট তাৰপিছত মেম্বাৰ্ছ অফ ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ মেম্বাৰৰ পোষ্টটো অফাৰ কৰিছিলে মেম্বাৰ্ছ ইন ভাইচৰয় কাউন্সিল তো এইবিলাক অফাৰ কৰিছিলে যাতে কংগ্ৰেছ লিডাৰ্ছবিলাকে পাৰ্টিশ্যনটো ছাপোৰ্ট কৰে Curzon failed to control the anti-partition movement. The firm stand of Congress leaders like Surendranath Banerjee, Gopal Krishna Gokhale, etc. against the partition of Bengal set the government into trap. So ইমানবিলাক বস্তু অফাৰ কৰাৰ পিছতো
কংগ্ৰেছ লিডাৰ্ছবিলাকে পাৰ্টিশ্যন অফ বেংগলৰ অপ'জ কৰা নিদিলে বিপিন চন্দ্ৰ পাল আৰ্ক এভৰি লিডাৰ টু গিভ আপ এণ্ড ৰিটাৰ্ণ টাইটেলছ পোষ্ট এণ্ড অনাৰ্ছ অফাৰ্ড বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট দ্য ফাৰ্ষ্ট ৰেছপন্ড টু দিছ ৱাজ গোপাল কৃষ্ণ গোখলে হু ৰিটাৰ্ণ দ্য নাইটহুড টাইটেল টু দ্য ব্ৰিটিছ ইমিডিয়েটলি আৰু বিপিন চন্দ্ৰ পালে বাকী লিডাৰ্ছবিলাকক ৰিকুৱেষ্ট কৰিছিলে যে ব্ৰিটিছ গভৰ্ণমেণ্টে যিবিলাক পোষ্ট টাইটেলছ আৰু অনাৰ্ছ সিহঁতক অফাৰ কৰিছে সেইবোৰ ৰিটাৰ্ণ কৰি দিবলৈ আৰু ইয়াৰ ৰেছপন্সত গোপাল কৃষ্ণ গোখলে নাইটহুডৰ টাইটেলটো ব্ৰিটিছক আকৌ ৰিটাৰ্ণ কৰি দিছিলে যোনটো তেওঁক ব্ৰিটিছবিলাকে দিছিলে এতিয়া আমি ইয়াৰ লাষ্ট পইণ্টটো ডিছকাছ কৰিম এই চেপ্টাৰটোৰ 1.07 দ্য কণ্ট্ৰিবিউশ্যন অফ স্বদেশী মুভমেণ্ট স্বদেশী মুভমেণ্টৰ কণ্ট্ৰিবিউশ্যন কি আছিলে The Swadeshi movement was able to give the Indians a political knowledge regarding mass movement. Indian people learned that if majority of the people come forward for a common cause, then a mass movement would certainly become successful. So first point to dia ase je Indian মানুহ বিলাকে বুজিলে যে কিবা এটা সেম ৰিজনৰ কাৰণে কমন কজ এটাৰ কাৰণে যদি সব মানুহ একেলগতে থিয় দিয়ে তেনেহলে সেই মুভমেণ্টটো সাকসেসফুল হ'বই হ'ব আৰু এই মুভমেণ্টটোৱে সিহঁতক অলপ পলিটিকেল নলেজো দিলে তাৰপিছত সেকেন্ড নম্বৰ পইণ্টটো চোৱা দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ফ্ৰম ইটছ ইনচেপশ্যন বিলিভড ইন পিচফুল ডিমাণ্ড টু দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ফৰ দ্য ডেভেলপমেণ্ট অফ ইণ্ডিয়া দ্য পাৰ্টিশ্যন অফ বেংগল ব্ৰট এ চেঞ্জ ইন দ্য আউটলুক অফ কংগ্ৰেছ দ্য স্বদেশী মুভমেণ্ট মেড them realize that the progress of India is possible only through mass struggle. So first Indian National Congressৰ point of view কি আছিলে যে কিবা এটা বস্তু যদি আমি ব্ৰিটিছৰ পৰা ডিমাণ্ড কৰিব লাগিব হেতু অকল পিসফুলিহে কৰিব পৰা যাব কিন্তু এই মুভমেণ্টৰ পিছত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ভিউটো অলপ বদলি গ'লগৈ যে আমি যদি কিবা এটা পাব বিচাৰিছোঁ তেনেহ'লে তাৰ কাৰণে আমি প্ৰটেষ্ট আৰু ষ্ট্ৰাগল কৰিব লাগিব থাৰ্ড নম্বৰ পইণ্ট আছে ৰিজাইনিং অভাৰ দ্য পোষ্ট অফ ভাইচৰয় লৰ্ড কাৰ্জন ডিক্লেয়াৰ্ড administration and exploitation will go hand in hand. The arrogance of the imperial ruler was retailed through the determination of Indians to boycott foreign goods, the use of local goods and started of local industries. Therefore, the Swadeshi movement will always be remembered in the history of economic and industrial development of India. তো স্বদেশী মুভমেণ্টত যেহেতু ইণ্ডিয়ানছবিলাকে নিজৰ প্ৰডাক্ট ইউজ কৰিছিলে ইণ্ডাষ্ট্ৰিবিলাক ছেটআপ হৈছিলে সেইটো কাৰণে ইকনমিও ইণ্ডিয়াৰ ভাল হৈছিলে আৰু এই মুভমেণ্টক সদায় মনত ৰখা যাব ইকনমি আৰু ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্টৰ কাৰণে ফ'ৰ্থ নম্বৰ পইণ্টটো চোৱা দ্য ইণ্ডিয়ানছ গট দ্য প্ৰিভিলেজ টু ডিমাণ্ড ফৰ স্বৰাজ থ্ৰু দ্য স্বদেশী মুভমেণ্ট দ্য চেন্স অফ নেশ্যনেলিজম steered by Swadeshi movement compelled the Indian National Congress for the first time to take proposal for demanding Swaraj in its Calcutta session in 1906 under the presidency of Dada Bhai Naroji. এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা কুৱেশ্যন আহে যে কাৰ প্ৰেচিডেঞ্চিপৰ আণ্ডাৰত স্বৰাজ ডিক্লেয়াৰ কৰা হৈছিলে তো স্বৰাজ মানে হৈছে ফ্ৰীডম তো ইণ্ডিয়াই ফ্ৰীডম ডিমাণ্ড কৰিছিলে তাৰপিছত নেক্সট পইণ্ট নম্বৰ 5 চোৱা দ্য স্বদেশী মুভমেণ্ট অলছ' এট্ৰেক্টেড the women of India to mass movement. Two incidents played great role in regard. Every family in the Bengal province went on fast on that day. On the day when Prafulla Saki was executed, every kitchen was closed down and all mothers passed the day by mourning. The second incident was the police torture on Bhupendranath Datta, the editor of Yugantar, for his sharp criticism on the partition of Bengal. His mother Bhavineshwari Devi called the women for a mass movement instead of weeping for the incidents. Thousands of women came out to join the movement. আৰু উমেনবিলাকেও ইয়াত ভালে কণ্ট্ৰিবিউশ্যন কৰিছিলে এই মুভমেণ্টটোত তো 5 নম্বৰ পইণ্টটো নিজে পঢ়ি ল'বা এইখিনি ইমান বুজাব লগা নাই তাৰপিছত 6 নম্বৰ পইণ্টটো চোৱা দ্য স্বদেশী মুভমেণ্ট অলছ' গেভ বাৰ্থ টু আৰ্মড মুভমেণ্ট দ্য টেণ্ডেঞ্চি টু ৰিষ্ট'ৰ টু ভায়লেণ্ট মেথড occurred in some section of activists. Last paragraph to আছে এইটো চোৱা the decision to repeal the partition of Bengal clearly showed the defeat and discontent of the British government. The success story of Swadeshi movement inspired the Indians to join and strengthen the national freedom struggle led by Mahatma Gandhi. The success of anti-partition movement will ever remain as an important event in history of freedom struggle of India. তো স্বদেশী মুভমেণ্টত ব্ৰিটিছাৰ্ছবিলাকৰ ডিফিট হৈছিলে আৰু আমাৰ ইণ্ডিয়ানছ মানুহবিলাকক বহুত ইনস্পায়াৰ কৰিছিলে এই মুভমেণ্টটোৱে আৰু নেশ্যনেল ফ্ৰীডম ষ্ট্ৰাগলক আৰু মজবুত কৰিছিলে অভাৰঅল এই স্বদেশী মুভমেণ্টটো এটা ছাকচেছফুল মুভমেণ্ট আছিলে
তো ইমানেই আছিলে তোমালোকৰ হিষ্ট্ৰী ফাৰ্ষ্ট চেপ্টাৰটোত। তো 4টা পাৰ্টত এই গোটেই চেপ্টাৰটো এক্সপ্লেইন কৰি দিছোঁ। কিবা ডাউট বা কনফিউজন থাকিলে কমেণ্ট ছেকশ্যনত সুধিব পৰা, আৰু ইয়াৰ নোটছবিলাক তোমালোকক আমাৰ যোনটো পেইড বেটছ হয় তাত দি দিয়া হ'ব। তো তোমালোকে যদি নোটছবিলাকৰ কাৰণে বেটছটো জইন হ'ম বুলি ভাবিছা তেনেহ'লে জইন হ'ব পৰা। ভিডিঅ'টো যিমান পাৰা নিজৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিবা, আৰু চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা।